নমস্কাৰ বন্ধুসকল, মই ভিডিঅ'টি আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি কিছুদিনৰ আগতে মই আপোনালোকক লোন সম্পৰ্কীয় এটি ভিডিঅ' আগবঢ়াইছিলোঁ এই চেনেলটিৰ জৰিয়তে। আজি পুনৰ মই তেনেধৰণৰ এটা ভিডিঅ' লৈ আহিছোঁ। সেই ভিডিঅ'টিত বহুতেই মোক কমেণ্ট কৰি আছে যে আমি বেংকত গৈছোঁ, আমাক লোন নিদিয়ে। এনেধৰণৰ কিছুমান কমেণ্ট আছে বা কি ফৰ্মেট লাগিব বা এনেধৰণৰ কিছুমান কমেণ্ট আছে যে ইয়াৰ লাষ্ট ডেট কেতিয়া আছে, কেতিয়ালৈকে থাকিব এপ্লাই কৰাৰ সুবিধাটো, এনেধৰণৰ বা বহুতে এনেকৈও কমেণ্ট কৰিছে যেহেতু ইয়াত ৩২,০০০ টকাৰ পৰা আছে আৰু আমাৰ প্ৰায়বিলাক তাত যিটো টাৰ্মছ এণ্ড কণ্ডিশ্যন দেখাইছে যে যিমানখিনি গাহৰি পুহিবৰ কাৰণে লোনটো দিছে, বেছিকৈ পুহিবৰ কাৰণে যিসকলে পুহি আছে বায়'চিকিউৰিটি মেইনটেইন কৰি আছে তেওঁলোকৰ কাৰণে লোনটো বহু বেছি আছে। ২৫ লাখ টকাৰ পৰা আছে নেকি, ২৫ লাখৰ পৰা আছে মেবি। কিন্তু যিসকল আমাৰ মেক্সিমাম ফাৰ্মাৰে আমাৰ স্মল ফাৰ্মাৰ হয়, তেওঁলোকৰ কাৰণে অলপ স্মল এমাউণ্ট একেবাৰে স্মল হৈ গৈছে, যিহেতু 32,000 বা এটা আছে 65,000, বহুতেই স্মল। তো সেইটোত আমি লোন লৈ যিহেতু ডকুমেণ্টেশ্যনতে আমাৰ বহুতখিনি খৰচ পৰি যায়, গতিকে সিমানটো এমাউণ্টৰ লোন লৈ আমাৰ বিশেষ লাভ নহয়গৈ। গতিকে আপোনালোকক সুবিধা হোৱাকৈ মই এটা কথা মই জনাবলৈ বিচাৰিছোঁ যে আপোনালোকে যিটো 32,000ৰ স্কিম বা 65,000ৰ স্কিম হয়, তাত আপোনালোকে 3টা ইউনিট বনাই পেলাই আপোনালোকে লোনটো ল'ব পাৰে। 65, 65 মানে 3টা ডকুমেণ্ট যুগুত কৰিব আপোনালোকে। 3টা ইউনিটৰ কাৰণে লোনটো ল'ব। এজন মানুহে 3টা ইউনিটৰ কাৰণে লোনটো ল'ব পাৰে। 65,000 টকাটো 3 ভাগ কৰি আপোনালোকে 3 ভাগ ল'ব পাৰে 3x, আৰু 32,000 টকাটো ঠিক তেনেদৰে 3x ল'ব পাৰে, 3টা ইউনিটৰ কাৰণে তেনেদৰে আপোনালোকে লোনটো ল'ব পাৰে। 65,000 টকাটো আমি 3টা ইউনিট বনাই পিনি আমি লওঁ, তেতিয়াহ'লে প্ৰায় 2 লাখ টকাৰ আশে-পাশে আমাৰ আহি যাব। আৰু যদি 50% ছাবচিডি থাকে তেতিয়াহ'লে আমি 1 লাখ টকা ছাবচিডিত পাই যাম। আৰু সেই 1 লাখ টকাটো যদি 50% ছাবচিডি হয়, সেই ছাবচিডিটো আমি প্ৰথম ইনষ্টলমেণ্ট আপুনি যেতিয়া পাব বেংকৰ পৰা, প্ৰথম ইনষ্টলমেণ্টৰ লগতে আপুনি বা কেইদিন 2-3 দিনৰ ভিতৰতে আপোনালোকে সেই ছাবচিডি এমাউণ্টটো পাই যাব। গতিকে আপোনালোকে যদি 2 লাখ টকা লোন লয়, তেতিয়া ধাৰ মাৰিব লাগিব 1 লাখ টকাৰহে, সেইটো 1 লাখ টকা ছাবচিডি আছে। তো এইখিনি আমাৰ সুবিধা আছে এই লোনটোত। এতিয়া কথা হ'ল ইয়াৰ লাষ্ট ডেট কেতিয়া। এতিয়াতো মই মাৰ্চত বনাই আছোঁ ভিডিঅ'টো। দুখৰ বিষয় যে ইয়াৰ লাষ্ট ডেটটো 20 ফেব্ৰুৱাৰীতে পাৰ হৈ গৈছে, 20 ফেব্ৰুৱাৰীলৈকে আছিল। কিন্তু 20 ফেব্ৰুৱাৰী যে শেষ সীমা সেইটো নহয়। বহুতে কি হয়, ডকুমেণ্টসমূহ যোগাৰ কৰিব নোৱাৰিলে 20 ফেব্ৰুৱাৰীৰ আগত, বা বহুতে গমেই নাপালে স্কিমটোৰ বিষয়ে, বহুতে বেংকক 1-2টা বেংকত গ'ল, তেওঁলোকক নিদিওঁ বুলি ক'লে বা বিভিন্ন ধৰণৰ ডকুমেণ্ট বিচাৰিলে, নহ'ল কামটো, তো তেওঁলোকে ৰখি গ'ল। গতিকে আপোনালোকক মই এটাই অনুৰোধ যে আপোনালোকে এই বছৰতে ৰখি নাযাব, আপোনালোকে অহা বছৰৰ কাৰণে প্ৰিপেৰেশ্যন কৰক। এইটো যিহেতু স্কিমটো অহা বছৰলৈও আছে, আপোনালোকে কি কৰিব, আকৌ যেতিয়া এইটো খোলা দিব তেতিয়া আপোনালোকে অহা বছৰলৈ খুলিব, এইটো ডেফিনেটলি চিয়'ৰ হয়। তেতিয়া আপোনালোকে ট্ৰাই কৰিব, আৰু তেতিয়া ট্ৰাই কৰিবৰ কাৰণে ডকুমেণ্টসমূহ এতিয়াৰ পৰা যুগুত কৰক। কি ডকুমেণ্ট লাগিব, যদি মই সম্ভৱ হয় এই ভিডিঅ'টিৰ লগতে ডেছক্ৰিপশ্যনত মই আপোনালোকক আপলোড কৰি দিম, যদি সম্ভৱ হয়। মই সেইদিনাখন নোৱাৰিলোঁ আপলোড কৰিবলৈ, চাইছিলোঁ আচলতে। আৰু নহ'লে আপোনালোকে হোৱাটছআপ নাম্বাৰ শ্বেয়াৰ কৰিব পাৰে, হোৱাটছআপ নম্বৰত মই আপোনালোকক ডকুমেণ্টসমূহ দি দিম, কেনেকুৱা ধৰণৰ লাগিব PDF বিলাক মই দি দিম। তেনেধৰণে আপোনালোকে ডকুমেণ্টখিনি যুগুত কৰিব। আৰু ডকুমেণ্টসমূহ কি কৰিব, আপোনালোকে ভেটেৰিনেৰী অফিচাৰৰ পৰা এপ্ৰুভেল কৰাই আনিব লাগিব। তেওঁলোকক অলৰেডি ট্ৰেইনিং দিয়া আছে, ভেটেৰিনেৰী অফিচাৰসকলক, ডিষ্ট্ৰিক্ট ভেটেৰিনেৰী অফিচাৰসকলৰ কথা কৈছোঁ মই। ইতিমধ্যে তেওঁলোকক জনোৱা আছে, তো তেওঁলোকে এই বিষয়ে জানে। তেওঁলোকক এই ফৰ্মেটটো আৰু নটিফিকেশ্যনটো লৈ গ'লেই হৈ গ'ল, তেওঁলোকে ডকুমেণ্টটো বনাই দিব। আমি এটা কথা চিয়'ৰ যে ভেটেৰিনেৰী ডিপাৰ্টমেণ্টে আমাক এই কামটো কৰি দিব। দ্বিতীয় মেইন কথাটো হ'ল আমাক লোন কোন বেংকে দিব। এতিয়া ইয়াতে এটা আমাৰ সুবিধা আছে যে প্ৰাইভেট আৰু গভৰ্ণমেণ্ট 2টা বেংকে আমাক লোন দিব এইটো ক্ষেত্ৰত, আৰু 2টা বেংকৰ পৰা ছাবচিডি পোৱা যাব। আপোনাৰ যোনটো বেংকৰ লগত সম্বন্ধ ভাল, সেই বেংকৰ পৰা আপোনালোকে লোনটো এপ্লাই কৰিব। আৰু কেতিয়াবা কি ক্ষেত্ৰত কি হয়, আপোনাৰ বেংকৰ লগত ইমান লেনদেন নাই, বেংকৰ মানুহৰ লগত চিনা পৰিচয় নাই, তেতিয়াহ'লে আপোনাৰ অসুবিধা হয় বহু ক্ষেত্ৰত। তো আপোনালোকে এতিয়াৰ পৰাই ৰিলেশ্যনটো বনাওক বেংকৰ লগত, আপোনাৰ ওচৰৰ এটা বেংকৰ লগত আপুনি ৰিলেশ্যনটো বনাওক। তেওঁলোকৰ যদি একাউণ্ট আছে আপুনি ট্ৰেনজেকশ্যন কৰক, মেনেজাৰৰ লগত এতিয়াৰ পৰাই কৈ থাকক কথাটো যে আপুনি লোনটো এপ্লাই কৰিব, কি ডকুমেণ্ট লাগিব এতিয়াৰ সুধি থাকিব। তেতিয়া আপোনালোকে তেতিয়ালৈ পাবলৈ সুবিধা হ'ব আপোনালোকৰ। বা ইয়াৰ দ্বিতীয় কথাটো হৈ গ'ল যে আপোনাৰ চিভিল স্ক'ৰ।
সিভিল স্কোৰটো আপোনাৰ ভাল হ'বই লাগিব, 700ৰ ওপৰত হ'ব লাগিব, 700 সিভিল স্কোৰ। আৰু কি হয়, যদিহে আপোনাৰ সিভিল স্কোৰ কিবা কাৰণত কমি থাকে, আপুনি ধৰি লওক মোবাইল EMI লৈছিলে, ভালকৈ EMI পৰিশোধ কৰা নাই, ক্ৰেডিট কাৰ্ড লৈছে EMI পৰিশোধ হোৱা নাই, ক্ৰেডিট কাৰ্ডৰ বিল দিয়া নাই, বা বিভিন্ন যদি লোন লৈ থৈছে সময়মতে যদি ঘূৰাই দিয়া নাই, তেতিয়াহ'লে সিভিল স্কোৰটো ডাউন হৈ যায়। আপোনালোকে নিশ্চয় জানে। আপোনালোকৰ এই লোনটো ল'বৰ কাৰণে বা বিভিন্ন ধৰণৰ যিকোনো লোনেই নলওক কিয়, লোন ল'বৰ কাৰণে 700ৰ ওপৰত সিভিল স্কোৰ জেনেৰেলি বেংকবিলাকে বিচাৰে। আৰু যদিহে কিবা কাৰণত আপোনাৰ সিভিল স্কোৰ বেয়া হৈ আছে, আপোনাৰ ওচৰত এবছৰ সময় আছে সিভিল স্কোৰ ভাল কৰক। সিভিল স্কোৰ কেনেকৈ ভাল কৰিব, আপোনালোকে যদিহে EMI দিবলৈ আছে EMI বিলাক দি দিয়ক। আপোনাৰ 3 মাহৰ মূৰে মূৰে যিহেতু সিভিল আপডেট হৈ যায়, আপোনাৰ সিভিল স্কোৰ ভাল হৈ যাব এবছৰলৈকে। আৰু এটা কথা হ'ল কি, কেতিয়াবা সিভিল স্কোৰ বেয়া থাকিলেও সিভিল স্কোৰ ভালো যদি থাকে, আপোনাৰ বেংকৰ লগত যদি আপোনাৰ সম্বন্ধ বেয়া, তেতিয়াহ'লে বা বেংকৰ লগত চিনা পৰিচয় নাই, তেতিয়াহ'লে আপোনালোকক লোনটো নহ'ব পাৰে। গতিকে আপোনালোকে সেইটো ৰিলেশ্যন বজাই ৰাখক বেংকৰ লগত। প্ৰাইভেট হ'লেও হ'ব, গভৰ্ণমেণ্ট হ'লেও হ'ব, নটিফিকেশ্যন দেখাব। আৰু এটা দুটা বেংকত নহ'লে 10-12টা ওচৰ যিমান বেংক আছে চবলে আপোনালোকক যদিহে লোনটো ল'ব একচুৱেলি বিচাৰিছে। এইটো লোন কিয় ল'বলৈ কৈ আছোঁ মই কথাটো প্ৰিফাৰ কৰি আছোঁ। জেনেৰেলি লোনবিলাক ভাল নহয়, লোন বস্তুটো সাধাৰণতে ভাল কথা নহয়, কিন্তু এইটো যিহেতু ছাবচিডি লোন। আৰু আমাৰ বেলেগ ৰাজ্যবিলাকত কি হৈছে, আজি পাঞ্জাৱ উত্তৰাখণ্ডৰ কথা কৈছোঁ, তাত গাহৰি পুহি আছে, তাতে 100 টকা 80 টকাটো লাইভ ৱেট গাহৰি বিক্ৰী কৰিব পাৰে। এইটো কাৰণে পাৰে, তাত দানাটো ছাবচিডিত আহে। আমি তাত খবৰ কৰি গম পাইছোঁ যে তেওঁলোকে আধা দামত দানা কিনিবলৈ পায়, গভৰ্ণমেণ্টৰ ৰাজসাহাৰ্য থাকে তাত। কিন্তু আমাৰ ইয়াতো দানাৰ নামত কোনো ছাবচিডি নাই। দানাৰ দাম দিনক দিনে বাঢ়ি গৈ আছে, গাহৰিৰ দাম, মাংসৰ দাম বৰ্তমান এভেইলেবল হোৱাৰ কাৰণে কমিছে। সেইকাৰণে আমি লোনৰ জৰিয়তে আমি ছাবচিডি ল'ব লাগিব। ছাবচিডি ল'বই লাগিব, নহ'লে আপুনি বচাৰ কোনো উপায় নাই, যিহেতু বজাৰ খেলি মেলি হৈ আছে। কেতিয়াবা যদি 150 টকা লাইভ ৱেট, কেতিয়াবা 160 টকা, কেতিয়াবা আপুনি 150 টকাত দিওঁ বুলি ক'লেও বেপাৰীৰ অভাৱ। গতিকে বজাৰ যথেষ্ট বৰ্তমান সময়ত বেয়া। আশা কৰি ৰখা হৈছে যে এপ্ৰিলৰ পৰা ভাল হ'ব বজাৰখন, কিন্তু বৰ্তমান সময়তো বেয়া। গতিকে এনেকুৱা ধৰণৰ লছবিলাক কভাৰ কৰিবৰ কাৰণে আমি ছাবচিডি লোন হওক বা ছাবচিডিৰ দানা আমি কিনিবলৈ পাবই লাগিব। যেহেতু আমাৰ ইয়াত ছাবচিডি দানাৰ কোনো ব্যৱস্থা নাই, গতিকে আমি ছাবচিডি লোনটো ল'বই লাগিব। সকলোৱে ট্ৰাই কৰক, কোনেও এৰি নিদিব। আপোনালোকে যিমান পাৰে চেষ্টা কৰক, এটা দুটা নহয় 10-12টা বেংকত আপোনালোকে যাওক, নটিফিকেশ্যন দেখাওক আৰু তেওঁলোকক এপ্লাই কৰক। প্ৰতিটো বেংকতে এপ্লাই কৰক, কোনোবা নহয় কোনোবা এটা বেংকত আপোনাৰ কাম হৈ যাব। এইখিনি কথাখিনি। আৰু যদি কিবা জানিবলৈ আছে আপোনালোকে মোক কমেণ্ট কৰিব, মই নিশ্চয় আপোনালোকক ৰিপ্লাই দিম। আৰু যদি মই আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। যদি চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যদিহে অলপ হ'লেও উপকাৰ হোৱা বুলি ভাবিছে ভিডিঅ'টি, তেতিয়াহ'লে ভিডিঅ'টি লাইক কৰি দিব, পাৰিলে 2-এজনৰ মাজত শ্বেয়াৰ কৰি দিব। গতিকে ভিডিঅ'টি ইমানতে